এভরিওয়ান কেনেকুৱা আছে সকলোৱে আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু নতুন বছৰৰ বহুত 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 শুভেচ্ছা থাকিল সকলোৰে কাৰণে ভাল হওক এইটো বছৰ সকলোৰে ভাল হওক সকলোৰে মনৰ আশাবিলাক পূৰ্ণ হওক তাকে আশা কৰিছোঁ আৰু এয়া হৈছে 31ৰ দিনা পুৱা মই ভাবিলোঁ কিবা কিবা এটা বনাওঁ চাহৰ লগত মানে সেই কৰিবলৈ মই খাবলৈ আৰু তো এয়া নাৰিকলখিনি কাটি কুটি লৈ মিক্সিত দিছোঁ মিক্সিত দি পেলাই একদম মিহিকৈ গুড়ি কৰি লৈছোঁ তাৰপিছত এতিয়া ইয়াতে দি মই গুড়ি কৰি লোৱা চেনি আৰু এনেকৈ ভালদৰে মিক্স কৰি লৈ এইটো একচুৱেলি ময়দাৰে বনায় কিন্তু মই ময়দাৰে নাই বনোৱা মই বনালোঁ মানে আটাৰে এয়া দিছোঁ মই আটা আশীৰ্বাদ মানে আটাটো যে সেইটো দি পেলাই সেইখিনি ভালদৰে আকৌ মিক্স কৰি লৈ ইয়াতে মই এচামুচ ঘিও দিম আৰু একো বেকিং চ'দা পাই পেলাই একো নাই দিয়া একদম হেল্ডিকৈ মানে বনাইছোঁ অকল মই এটা বস্তুৱে হ'ব আমাৰ আনহেল্ডি এইটো হৈছে মানে ৰিফাইনটো আৰু ৰিফাইনত মানে পুৰিম তাৰপিছত ইয়াতে অকণ অকণকৈ পানী দি ভালদৰে মানে মঠি ল'ব আমাৰ আটাৰ নিচিনাকৈ আৰু সেনেকৈ মই মঠি লৈ এতিয়া মই এনেকৈ চেপ্তা কৰি দি এটা ৰিফাইনৰ মানে বটলৰে এনেকৈ দি দিছোঁ অকণমান নতুন মানে ডিজাইন এটা মানে দিছোঁ আৰু তাৰপিছত সেনেকৈ সেই গুটিখিনি এনেকৈ লৈ লৈছোঁ আৰু মোৰ বহুত যিকোনো বস্তু বনাওঁতে বহুত মানে দৌৰা দৌৰিকৈ বনাব লাগে কাৰণ ল'ৰাৰ থাকে যে উৎপাত কৰি সি মানে অকণমান ক'ৰবাত গ'লে বা ক'ৰবাত অকণমান মই শুলে সি মই এনেকৈ বস্তুবিলাক বনাওঁ তেতিয়া ৰিফাইনত দি দিছোঁ এনেকৈ আৰু এইটো যে বহু দিনলৈকে ভালে থাকে বহুত দিনলৈকে ভালে থাকে তো ভালদৰে বনালে বহুদিনলৈকে ভালে থাকে সেয়া চাওক ৰেডি হৈ গ'ল আৰু এইটো ইচ্ছা কৰিলে এইবাৰ বহুত ধুনীয়াকৈ বনাব পাৰিব বহুত ইজি হয় আৰু বহুত মানে কম বস্তু লাগে এতিয়া দুপৰীয়া টাইম তো হাজবেণ্ডে এইবিলাক চব যোগাৰ কৰি আছে আৰু মই লাহে লাহে কিছুমান বস্তু লৈ গৈ আছোঁ যিবিলাক বস্তু মানে লাগিব আৰু ওপৰ তো ওপৰলৈ তো এইবিলাক মানে খৰি চৰি যোগাৰ কৰিছে চোলাৰ মানে আৰু যিহেতু চৌকাত ৰান্ধি খাই বহুত ভাল লাগে মানে জুইত এয়া হৈছে শাক শাকখিনি মই একেলগে দেখাই দিলোঁ আৰু এতিয়া সন্ধিয়া বাইদেউ আহিলে কি মানে কি কৰিব লাগিব বুলি মই পিঁয়াজৰ বাকলি চেলালোঁ তাৰপিছত মানে গুচালোঁ আৰু তাৰপিছত এখন মিক্স ভাজি বনাম আৰু এয়া বাইদেউ আদা নহৰু এইবিলাক চাফা আছে কৰি আৰু এতিয়া আমি গোটেইকেইটাই লাহেকৈ গ'লোঁ ওপৰলৈ এয়া হাঁহৰ মাংস এয়া ব্ৰইলাৰ তাৰপিছত ওলকবি আলু আদা নহৰু পিচিলোঁ পিঁয়াজ কাটিলোঁ এয়া হৈছে ধনিয়া গোটেইখিনি প্ৰথমতে মই গাহৰিটোৱে মানে বনালে যিহেতু বাইদেউহঁতে প্ৰথমতে মানে গাহৰিটো ভাজিটো খাই থাকিব আৰু ভাত হোৱালৈকে কিবা কিবি চুবাই থাকিব আৰু মুঠৰ ওপৰত তাৰপিছত তেনেকৈ গাহৰিটো প্ৰথমতে বইল কৰি লৈ তাহাঁতে বনালে মই গাহৰি নাখাওঁ গতিকে মই নবনাওঁ আৰু বাইদেউহঁতে যিহেতু মই কাৰ্বি মানুহ হয় তাহাঁতে মানে গাহৰিটো বহুতেই ভাল মানে ভাল পায় তো গাহৰিটো পুৰি আছে আৰু মই লগতে চাহ লৈ আহিলোঁ বাইদেউ কৈছে গাহৰি খাম যিহেতু চাহ কিয় লাগে মই কৈছোঁ নহয় দিয়ক মই এটা পিঠা বনাইছোঁ মানে খাই লওক আৰু তাৰপিছত সেনেকৈ আৰু এইখিনি হ'লে মই এটা হাঁহ বনাম বাইদেউহঁতে গাহৰি আমাৰ এনজয় কৰিব তাৰপিছত মই হাঁহ বনাম আৰু হাঁহটো মই নিজে বনাই খাইহে ভাল পাওঁ মই জানো কিয় মই বেলেগে হাঁহটো বনালে মই একেবাৰে পচন্দ নহয় চ' এনেকৈ আদা নহৰু মই অলৰেডি হাঁহৰ ৰেচিপি বহুদিন দিছোঁ গতিকে ৰেচিপি আমাৰ আজি আৰু শ্বেয়াৰ কৰা নাই আৰু তো ইয়াতে ওলকবি আৰু আলু দিছোঁ আৰু চাওকচোন হাঁহটো ইমান ধুনীয়া হৈছিলে খাবলৈ সঁচা কথা কৈছোঁ তামাম ভাল হৈছিলে মানে বহুত সোৱাদ হৈছিলে আৰু মানে এইখিনিৰ মাজতে মই ব্ৰইলাৰখিনি মই মেৰিনেট কৰি থৈছিলোঁ আদা নহৰু আৰু দৈ আৰু জলকীয়া গুড়ি আৰু হালধি দি পেলাই তাৰপিছত বাটাৰৰ লগত তেল অকণমান দি পেলাই এনেকৈ ভাজিলোঁ আৰু তাৰপিছত ছোৱালী এইটোৰ কাৰণে এইটোৰ কাৰণে ৰখি আছে তাইটো মানে ফেভৰেট হয় আৰু আমি কিবা এটা এনেকুৱা হ'লে এইটো মানে এনেকৈ বনাই মানে খোৱা হয় আৰু এইটো অকণমান তন্দুৰী ষ্টাইলটো দিবলৈ তন্দুৰী মানে গোন্ধটো দিবলৈ এনেকৈ মানে এনেকৈ দি পেলাই ইয়াতে অঙঠা দিছোঁ দি পেলাই এনেকৈ ঘি দি পেলাই ঢাকি ধৰিছোঁ আৰু ইমান ধুনীয়া মানে গোন্ধাই নহয় এনেকৈ গোটেই ঘৰ গোন্ধাই যায় বাহিৰৰ ফালে গুচি যায় একদম চবেই মানে গম পাইছে আৰু যে তন্দুৰী মানে বনাইছে নেকি এনেকুৱা মানে ইমান ধুনীয়া গোন্ধাইছিলে তাৰপিছত ইয়াতে মই পিঁয়াজ আৰু ধনিয়া পাত দি পেলাই ধুনীয়াকৈ সজাই পেলাই চবকে দিলোঁ আৰু কাৰণ ভাতৰ লগততো ইমানবিধ মাংস খাব ন মানে একদমেই নোৱাৰি চ' সেইটো কাৰণে ভাত হোৱাৰ আগে আগে কিছুমান বস্তু খাই থাকিলোঁ আৰু তো আমি আৰু এনেকৈ ছোৱালী পূৰা হেপ্পী হৈ গ'ল তাই এয়াই খালে দুপিচমান তেতিয়া আমি এইবিলাক খাই বৈ লৈ আৰু এতিয়া অকণমান ওপৰলৈ যাম আৰু ভাতটো আমি অলপ জলদি খাম 12টা বজাত
সেইটোৱে খাম, যিহেতু 12টা বাজিলে অকণমান মানডে পৰিব, তো সেইটো কাৰণে। আৰু আমাৰ ৰু আজি তামাম হেপি, আৰু বৰমাক আৰু তাই পেহী বুলি মাতে, এই যদি ভণ্টিক, তো পেহী আকৌ সদায় কিৰিকিৰে মাতি থাকে, তো তো বৰমাকে পেহীয়েকে আজি আমাৰ ঘৰত আছে ইমান ৰাতিলৈকে, সি পূৰাই হেপি আৰু। আৰু এনেকৈ নাচি বাগি থাকোঁতে 12 বাজিবৰ হ'ল আৰু, 11টা বাজিল। তাৰপিছত আমি এনেকৈ ভাত খাব লৈছোঁ আৰু গোটেইকেইটা। তো হাজবেণ্ডে মোক মানে সেৱা কৰিছে, ভিডিঅ' কৰিছে, তুমি কিয় এনেকৈ ঔষধ খাইছা বুলি। মই যিহেতু মানে মোৰ পেটটো বহুত ডাঙৰ হৈ আছে, তো একদমে মই মাটিত বহি খাব নোৱাৰোঁ। তো বাকী চবে মাটিত বহি খালে আৰু ভাত খোৱাৰ অলপ পিছতে 12টা বাজিল আৰু ফুল্লি হৈ আছে এনজয়। আৰু চাৰিওফালে বম ফুটিছে, খুবেই ভাল লাগিছে আৰু বহুত হাঁহি ফূৰ্তিৰে 2023টো গ'ল আৰু 2024টো বহুত ভাল হওক, চবৰে কাৰণে ভাল হওক, মোৰ মানে 7-17ৰ ভাল হওক, মই এনেকৈ ভাবোঁ। তো বহুত ধুনীয়াকৈ পাৰ কৰিলোঁ আৰু আমি বহুত দেৰিলৈকে নাচি বাগি থাকিলোঁ, খুব এনজয় কৰিলোঁ। আৰু তো তো দিনটো এনেকৈ পাৰ হ'ল, তো আজিলৈকে এইখিনিয়ে। তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব। তো আজিলৈকে এইখিনিয়ে, টাটা, বাই বাই, সকলোৱে ভালে থাকক।